ডিছকাশ্যন চেনেললৈ সকলোকে স্বাগতম জনাই আমি আজিৰ খণ্ডটি আৰম্ভ কৰিবলৈ লৈছোঁ আমি বহুপদৰ টু পইণ্ট থ্ৰী অনুশীলনীৰ প্ৰশ্নসমূহৰ উত্তৰ কৰি আছিলোঁ এই খণ্ডটোত যিহেতু ইয়াৰ আগৰ খণ্ডত আমি চাৰি নম্বৰ প্ৰশ্নৰ শেষতো আধা অংক কৰি আধা অংক তোমালোকৰ কৰিবৰ বাবে এৰি দিছিলোঁ তোমালোকে নিশ্চয় কৰিব পাৰিছা ইয়াৰ পিছত আমি পাঁচ নম্বৰ প্ৰশ্নৰ উত্তৰ কৰিবলৈ আগবঢ়াইছোঁ ইয়াতো আমাক হৰণ কৰা কৰিব লাগে অৰ্থাৎ প্ৰশ্নটো পাছৰ একটো দি আছে থাইছ এক্স স্কোৱাৰ মাইনাছ টুৱাইছ এক্স মাইনাছ ফ'ৰ্টিক থাইচ এক্স প্লাছ টেনেৰে হৰণ কৰিব লাগে গতিকে হৰণ যিহেতু চব একেটাই গতিকে আমি হৰণ কৰিবলৈ যাওঁতে গতিকে আমি ইয়াক হৰণ কৰিবলৈ চাওঁ হৰণ আমি অংকটো পাতি লৈছোঁ থাইচ এক্স প্লাছ টেনেৰে হৰণ কৰিব লাগে থাইছ এক্স স্কোৱাৰ মাইনাছ টুৱাইছ এক্স মাইনাছ ফৰ্টি যিহেতু প্ৰত্যেকটো অংকৰে হৰণ কৰা নিয়ম একেটাই গতিকে আমি কেইটামান কেইবাটাও অংক কৰিলে হৰণ কৰাটো আমাৰ বাবে সহজ হ'বৰ বাবে আমি তোমালোকক এই হৰণ কৰা অংক প্ৰত্যেকটোকে যিমান পাৰোঁ কৰি দিবলৈ যত্ন কৰিছোঁ যিহেতু তোমালোকে এটা অংক চোৱাৰ পিছত আৰু এটা অংক যদি কৰা আৰু তেনেকৈ বহুত অংক অভ্যাস কৰিলে এই হৰ্ণৰ প্ৰতি থকা দুৰ্বলতা নিশ্চয় নাইকিয়া হ'ব গতিকে আমি ইয়াৰ প্ৰথম পথটোৰ লগত এতিয়া থাইচ এক্স ৰে যিহেতু কিহেৰে পোনকুলে থাইচ এক্স স্কোৱাৰ হ'ব সেইটো আমি বাছি উলিয়াব লাগিব তোমালোকক আগতেও আমি কৈছোঁ যে থাইচ এক্স স্কোৱাৰক আমি প্ৰথম থাইচ এক্স ৰে হৰ্ণ কৰি চাব লাগে অৰ্থাৎ থাইচ এক্স স্কোৱাৰক থাইচ এক্স ৰে হৰণ কৰি চাব লাগে যিমান বাৰ যাব সিমানটোৱে পূৰণ কৰিলে আমি প্ৰথম পথটো পাম ডেট থ্ৰীয়ে থ্ৰিয়ে কটা কৰি যাব ইয়াৰ এক্স এটাই ইয়াৰ এক্স এটা কটা কৰি যাব গতিকে শেষত থাকিব এক্স এটা গতিকে এক্স বাৰ যাব গতিকে আমি ওপৰত পাতিব লাগিব এক্স তেতিয়া এক্স ৰে থাইচ এক্সক পূৰণ কৰিলে থাইচ এক্স স্কোৱাৰ হ'ব অৰ্থাৎ এক্স স্কোৱাৰ আমি প্ৰথমটোক পূৰণ কৰি লওঁ তাৰপিছত আমি এক্সে আকৌ পোন কৰিব লাগিব টেনক কিন্তু টেনক পোন কৰিলে কিমান হ'ব প্লাছ টেন এক্স আছে গতিকে প্লাছ টেন এক্স হ'ব ইয়াৰ পিছত হৰণ কৰাত তোমালোকে যিহেতু আগতেও আমি কৈছোঁ বিয়োগ কৰিব লাগে গতিকে তলত থকা ৰাখিবিলাকক আমি চিনবিলাক প্লাছবিলাক মাইনাছ আৰু মাইনাছবিলাক প্লাছ পাব লাগে আৰু আগতে বাৰম্বাৰ কোৱা হৈছে তোমালোক প্ৰতিটোতে যে এই প্ৰথম দুটা পথ বিয়োগ গৈ নাইকিয়া হ'ব গতিকে আমি তৃতীয় পথ দ্বিতীয় পথটোহে কৰিব লাগিব যিহেতু ইয়াত যোগ চিন আছে আমি ভাবি ল'ব লাগিব বিষ চিন আছে বুলি অৰ্থাৎ মাইনাছ আছে বুলি ধৰি ল'ব লাগিব গতিকে মাইনাছ টেন মাইনাছ টু কিয় মাইনাছ ধৰিব লাগিব তোমালোকক আগতে কৈছোঁ যে যোগবিলাক বিয়োগ বিয়োগবিলাক যোগ বুলি ভাবি ল'ব লাগিব যিহেতু বিষ কৰা আছে আমি এইটো বিক কৰিছোঁ আমি এইটো কৰিছোঁ বিয়োগ সেইকাৰণে চিনবিলাক বিয়োগ যোগবিলাক বিয়োগ হ'ব বিষবিলাক যোগ হ'ব এতিয়া মাইনাছ টেন মাইনাছ টু সমান হ'ব মাইনাছ টুৱেল্ভ আৰু ফৰ্টি নামি আহিব মাইনাছ ফৰ্টি তাৰ চিনটো বদলি নহয় তেনেকৈ থাকিব এতিয়া কেইবাৰ যাব তোমালোকে অনুমান কৰিব পাৰিছা থাই চে এক্সক ইয়াত এক্স এটা থাকি গ'ল আমি ইয়াত এক্স এটা লিখিব থাকিব টুৱেলভ এক্স হ'ব টুৱেলভ এক্স মাইনাছ ফৰ্টি এতিয়া ফাইভ চেক্সৰে কেইবাৰ যাব আমি অনুমান কৰিব পাৰিম যিহেতু মাইনাছ আছে গতিকে মাইনাছটো আহিব আৰু লগতে থ্ৰীৰে কিহেৰে কিহক পূৰণ কৰিলে টুৱেলভ হ'ব আমি এইটো জানিম ফ'ৰ যিহেতু এক্সটো আছেই গতিকে ইয়াত হ'ব মাইনাছ টুৱেলভ এক্স এতিয়া আমি যিহেতু ফ'ৰে পূৰণ কৰিলোঁ ফ'ৰ ইণ্টু প্লাছ টেন মাইনাছ ফ'ৰ ইন্টু প্লাছ টেন গতিকে মাইনাছ ফৰ্টি হ'ব আৰু ফ'ৰ ইণ্টু টেন মানে হ'ব ফৰ্টি এতিয়া আমি বিয়োগ কৰিলে কি পাম প্ৰথমটো যিহেতু জিৰ' হ'বই পিছতো আমি চাওঁ এইটো বিগ চিন আছে আমি ভাবি ল'ব লাগিব জোক চিন বুলি গতিকে জোক চিন যোগ ফ'ৰটি প্লাছ ফ'ৰ্টি মাইনাছ ফৰ্টি কি হ'ব জিৰ' হ'ব গতিকে ইয়াৰ ভাগ শেষ জিৰ' হ'ব গতিকে আমাক হৰণ কৰিলে থাই চিক্স প্লাছ টেনেৰে থাইছেক্স স্কোৱাৰ থাইছে স্কোৱাৰ মাইনাছ টুৱাই চেক্স মাইনাছ ফ'ৰটি ঘৰণ কৰিলে তাৰ আমি ভাগ ফল পাম এক্স প্লাছ ফ'ৰ আৰু ভাগ শেষ পাম জিৰ' গতিকে আমি লিখিব লাগিব এটাকৈ নিৰ্ণয় ভাগ ফল নিৰ্ণয় ভাগ ফল ভাগ ফল হ'ল এক্স মাইনাছ ফ'ৰ আৰু নিৰ্ণয় ভাগ শেষ ভাগ শেষ হ'ব জিৰ' গতিকে এইটোৱেই হ'ব তাৰ উত্তৰ তাৰ পিছৰ প্ৰশ্নটোত আমি যদি কৰিবলৈ যাওঁ একেই হৰণ আছে আমি মাথোন সেই ৰাশিটোক সজাই ল'ব লাগিব তাৰ পিছৰ ৰাশিটো হ'ল মানে দেখিছা ফ'ৰ প্লাছ ছেভেন এক্স প্লাছ ছেভেন এক্স স্কোৱাৰ প্লাছ টুৱাইচ এক্স কিউব ইয়াক আমি ঘাটৰ ক্ৰমত যদি সজাই লওঁ তাত টুৱাইচ এক্স স্কোৱাৰ কিউবটো প্ৰথমতে লিখোঁ তাৰপিছত ছেভেন এক্স স্কোৱাৰটো দ্বিতীয়ত লিখোঁ ছেভেন এক্স টু থাৰ্ডত লিখোঁ আৰু ফ'ৰটো একেবাৰে শেষত লিখি যদি আমি সজাই লওঁ ঘাটৰ উৰ্ধ কমত তেতিয়াহ'লে ঘাটৰ অৰ্ধ ক্ৰমত তেতিয়াহ'লে অংকটো কৰিবলৈ বেছি সহজ হ'ব গতিকে আমি তেনেকৈ প্ৰথম পাতি লৈছোঁ হৰণ কৰিব লাগিব টুৱাই চিক্স প্লাছ ওৱানে টুৱাই চিক্স প্লাছ ওৱানেৰে হৰণ কৰিব লাগিব হৰণ কৰিবলগীয়া ৰাখিটো হ'ল য'ত আমি সজাই লওঁ টুৱাইচ এক্স কিউবটো প্ৰথমতে লিখিছোঁ টুৱাইচ এক্স কিউব তাৰপিছত প্লাছ আছে চেভেন এক্স স্কোৱাৰ তাৰপিছত আছে ছেভেন এক্স আৰু শেষত আছে আমি পাতিব লাগিব ফ'ৰ গতিকে আমি এইটো সৰল কৰি হৰণ কৰি চাওঁ প্ৰথমতে কেইবাৰ যাব তোমালোকক আকৌ আগৰ দৰে আমি শিকাইছোঁ আগৰ দৰে কৈছোঁ এতিয়া টুৱাইচ এক্স কিউব কিউবক এই প্ৰথম ৰাখিদৰে অৰ্থাৎ টুৱাইচ এক্স ৰে হন কৰি চাব লাগিব গতিকে দুইৰে দুই কটা কাটি যাব এক্স ৰে এক্স কিউবক কটা কাটি গ'লে এক্স কোৱাৰবাৰ হ'ব গতিকে ইয়াত এক্স স্কোৱাৰ হ'ব গতিকে আমি এক্স স্কোৱাৰবাৰ এক্স স্কোৱাৰ পূৰণ কৰিব লাগিব গতিকে প্ৰথমতে আমি কৰিব লাগিব এক্স স্কোৱাৰ গতিকে এক্স স্কোৱাৰবাৰ গ'লে এক্স কোৱাৰ গ'লে হ'ব টুৱাইচ এক্স কিউব আৰু এক্স স্কোৱাৰ ওৱানক কোন গ'লে হ'ব এক্স স্কোৱাৰ এতিয়া যিহেতু বিয়োগ বিয়োগ কৰিব লাগে গতিকে বিয়োগ কৰিলে এই চিনটো আমি কৈছিলোঁ তলৰ চিনবিলাক যিহেতু নিগেটিভ পজিটিভ টু নিগেটিভ নিগেটিভ টু পজিটিভ গতিকে তেনেদৰে কৰিলে এইটো আমি নিগেটিভ হ'ব মাইনাছ এক্স স্কোৱাৰ হ'ব এতিয়া চেভেন এক্স স্কোৱাৰ মাইনাছ এক্স স্কোৱাৰ হ'ব ছিক্স এক্স স্কোৱাৰ এইটো নিশ্চয় বুজি পাইছা ছেভেন এক্স স্কোৱাৰ মাইনাছ ছিক্স এক্স স্কোৱাৰ প্লাছ আহিব ছেভেন এক্স এইবাৰ কিমান যাব যিহেতু টুৱাইচ এক্স আছে গতিকে আমি সংখ্যাকেইটা যদি চাওঁ টুৱাইচ এক্সে এইবাৰ আমি নপতাকৈ যদি কৰিব পাৰোঁ যে টুৱাইচ এক্সক কিহেৰে পূৰণ কৰিলে ছিক্স এক্স স্কোৱাৰ হ'ব প্ৰথম আমি সংখ্যাটো চাওঁ টুৱেল টু কিহেৰ পইণ্ট গ'লে ছিক্স হ'ব সেইটো আমি উলিয়াই যদিও টু কিহেৰ পইণ্ট গ'লে ছিক্স হ'ব আমি নিশ্চয় জানিম সেইটো হ'ব থ্ৰী আৰু এক্সক কিহেৰে পইণ্ট গ'লে এক্স স্কোৱাৰ হ'ব সেইটো নিশ্চয় হ'ব এক্স গতিকে থাইচ এক্স বাৰ যাব গতিকে থাইচ এক্স ৰে আমি টাইচ এক্সক পোন কৰিলে ছিক্স এক্স স্কোৱাৰ হ'ব আৰু থাইচ এক্স ৰে ওৱানক পোন কৰিলে হ'ব থাইচ এক্স এতিয়া আমি বিগ কৰিলে কি পাম যিহেতু এইটো পজিটিভ প্লাছ আছে সেইটো নিগেটিভ আমি ভাবিব লাগিব গতিকে নিগেটিভ ভাবিলে ছেভেন মাইনাছ থাইচ এক্স সমান হ'ব ফ'ৰ এক্স ফ'ৰ এক্স প্লাছ ফ'ৰ হ'ব এতিয়া ইয়াৰ প্ৰথম পথটো হ'ল ফ'ৰ এক্স ইয়াত আছে প্ৰথম পথটো টুৱাইচ এক্স গতিকে টু কিহেৰ পন গ'লে ফ'ৰ হ'ব আমি সেইটো উলিয়াই লওঁ টু কিহেৰ পোন গ'লে ফ'ৰ হ'ব নিশ্চয় জানিব ফ'ৰ সেইটো হ'ব টু যিহেতু এক্সটো আছেই গতিকে আমি এক্সটো নালাগে গতিকে টুৰে পোৰণ কৰিব লাগিব টুৰে টুৱাচ এক্সক পোন কৰিলে হ'ব ফ'ৰ এক্স আৰু টুৰে ওৱানক পোন কৰিলে হ'ব টু এতিয়া আমি বি কৰিলে এইটো যিহেতু আমি বি কৰিম এইটো আমি বি কৰিম গতিকে বি কৰিলে তাৰ মানটো আমি পাতিব পাৰিম এইটো আমি বি কৰিম বি কৰিলে পাম যিহেতু এইটো বিয়োগ আছে বিয়োগ হ'ব ফ'ৰ মাইনাছ টু মানে হ'ব টু গতিকে ইয়াৰ ভাগ ফল পালোঁ আমি ইয়াৰ ভাগ ফল পালোঁ এক্স স্কোৱাৰ প্লাছ থাই ছিক্স প্লাছ টু আৰু ভাগ শেষ পালোঁ টু গতিকে ভাগ ফল আৰু ভাগ শেষ উত্তৰটো লিখিব লাগিব শেষত এতিয়াকৈ নিৰ্ণয় ভাগ ফল আৰু নিৰ্ণয় ভাগ শেষ নিৰ্ণয় ভাগ শেষ হ'ব টু আৰু ভাগ ফল হ'ব এক্স স্কোৱাৰ প্লাছ থাই চিক্স প্লাছ টু এক্স স্কোৱাৰ প্লাছ থাই চিক্স ক্লাছ টু এতিয়া আমি এনেকৈ হৰণ কৰিব পাৰিম যেনেকুৱা হৰণে নহওক কিয় আমি এনেদৰে কৰিব পাৰিম ইয়াৰ পিছত আমি ছয় নম্বৰ প্ৰশ্নটোলৈ গৈছোঁ ছয় নম্বৰত দুটা প্ৰশ্ন দি থোৱা আছে ছয় এক নম্বৰটো আৰু দুই নম্বৰটো ছয় এক নম্বৰটোত কৈছে সম্পূৰ্ণকৈ বিভাজ্য হয়নে পৰীক্ষা কৰিব লাগে আৰু ছয় দুই নম্বৰটোত কৈছে উৎপাদক হয়নে পৰীক্ষা কৰিব লাগে অৰ্থাৎ দুইটা প্ৰশ্নতে অৰ্থ একেদাই যদি সম্পূৰ্ণকৈ বিভাজ্য হয় তেতিয়া ভাষিকৰ মান শূন্য হ'ব লাগিব আৰু যদি উৎপাদক হয় তেতিয়াও ভাষিকৰ মান শূন্য হ'ব লাগিব অৰ্থাৎ প্ৰথমটো ৰাশিক আমি প্ৰথম ৰাশিটো এক ছয় এক যদি চাওঁ টু আই চিক্স প্লাছ ওৱানেৰে টুৱাইছ এক্স প্লাছ ওৱানেৰে যদি এই ৰাশিটোক আমি হৰণ কৰোঁ মাইনাছ ফ'ৰ্টিন এক্স স্কোৱাৰ মাইনাছ থাৰ্টিন এক্স প্লাছ টুৱেলভক যদি হৰণ কৰোঁ ভাগ শেষৰ মান যদি শূন্য হয় তেতিয়াহ'লে সমজন বিভাজ্য হ'ব আৰু দ্বিতীয় প্ৰশ্নটোত এক্স মাইনাছ ছেভেনেৰে যদি আমি এই ৰাশিটোক হৰণ কৰোঁতে ভাগ শেষৰ মান শূন্য হয় তেতিয়াহ'লে সি এটা উৎপাদন হ'ব অৰ্থাৎ আমি দুই বাৰতে অংক কৰা নিয়মটো একেটাই হ'ব যে আমি ইয়াত যিহেতু ভাগ ফল উলিয়াব নালাগে ভাগ ফল উলিয়াবলৈ আমাক ইয়াত আৱশ্যক নপৰে গতিকে আমি ভাষিক প্ৰতিজ্ঞাৰ সহায়ত বা ভাষিক উপাদ্যৰ সহায়ত আমি এইটো সমাধান কৰিব পাৰিম ভাষিক উপপাদ্যনো কি আছিল তোমালোকে পাহৰিছা চাগে কিন্তু আমি এইটো অনুশীলনীতে ভাষিক উপাদ্য ব্যৱহাৰ কৰিছিলোঁ যি যিটো ৰাখিৰে হৰণ কৰা হয় সেই হৰণ কৰা ৰাশিটোৰ শূন্য উলিয়াব লাগে আৰু সেই শূন্যৰ মানটো আমি হৰণ কৰিবলগীয়া ৰাখিটোত বহাব লাগে অৰ্থাৎ আমি যদি এইটো পি এক্স বুলি কওঁ এইটো পি এক্স বুলি কওঁ তেতিয়া সেই পি এক্সত ই ট্লাছ থ্ৰীৰ শূন্যটো উলিয়াই ইয়াত বহাব লাগে যদি বঢ়াওঁতে শূন্য হয় অৰ্থাৎ ভাগ শেষৰ মান শূন্য হয় তেতিয়াহ'লে সি সপোনকৈ বিভাজ্য হ'ব আৰু তেতিয়া সি উৎপাদক হ'ব আমি দুইটা প্ৰশ্নতে কৰা নিয়ম একেটাই মাথোন এটাই পাৰ্থক্য যে এটাত আমি উৎপাদক বুলি লিখিব লাগিব আৰু এটাত আমি সম্পূৰ্ণকৈ বিভাজ্য বুলি লিখিব লাগিব আমি প্ৰথম প্ৰশ্নটো কৰিবলৈ লৈছোঁ প্ৰথম প্ৰশ্নটো হ'ল আমি ইয়াত পি এক্সটো ধৰি লৈছোঁ পি এক্স ইকুৱেল পি এক্স ইকুৱেল আমি ধৰি লৈছোঁ মাইনাছ ফ'ৰ্টিন এক্স স্কোৱাৰ মাইনাছ থাৰ্টিন এক্স আৰু প্লাছ টুৱেলভ আৰু জি এক্স অৰ্থাৎ যিটো ৰাখিয়ে হ্ৰণ কৰা হৈছে জি এক্স জি অৱ এক্স ইজিকেল দিয়া হৈছে টুৱাইচ এক্স প্লাছ থ্ৰী গতিকে টুৱাই চিক্স প্লাছ থ্ৰিৰ শূন্য কিমান হ'ব গতিকে আমি টুৱাইচ এক্স প্লাছ থ্ৰি শূন্য উলিয়াই লওঁ টুৱাইচ এক্স প্লাছ থ্ৰি শূন্য আমি শূন্য উলিয়াওঁ টুৱাইচ এক্স প্লাছ থ্ৰী ইকুৱেল জিৰ' টুৱাইচ এক্স ইকুৱেল মাইনাছ থ্ৰী আৰু এক্স ইকুৱেল হ'ব মাইনাছ থ্ৰী বাই টু অৰ্থাৎ আমি ইয়াৰ শূন্য এতিয়া ল'লোঁ আৰু সেই শূন্যৰ মানটো যিটো হৰণ কৰিব লাগে সেই তাৰ শূন্য মানটো আমি পি এক্সত তাত বঢ়াই দিম তাত পি এক্সত এক্সৰ সলনি বঢ়াই দিম তেতিয়া তাত শূন্য হ'ব লাগিব যদি শূন্য হয় সি উৎপাদক হ'ব বা বিভাজ্য হ'ব আৰু যদি শূন্য নহয় তেতিয়া বিভাজ্য নহয় গতিকে আমি ইয়াক বঢ়াই দিওঁ পি অফ পি অফ মাইনাছ থ্ৰী বাই টু এতিয়া বঢ়াই চাওঁ ইয়াৰ মানবিলাক সৰল কৰি চাওঁ মাইনাছ ফ'ৰ্টিন সংখ্যা সংখ্যাভাগেই থাকিব এক্সৰ মানটো আমি বঢ়াব লাগিব মাইনাছ থ্ৰী বাই টু যিহেতু হোল স্কোৱাৰ আছে হোল স্কোৱাৰ পাতিম মাইনাছ থাৰ্টিন পতা সংখ্যাগতে থাকিব আৰু মাইনাছ থ্ৰী ৱাই টু এইটো এক্সৰ মান প্লাছ টুৱেলভ গতিকে এইটো আমি সৰল কৰোঁ দিয়া সৰল কৰিলে কি পাওঁ মাইনাছ ফ'ৰ্টিন যিহেতু মাইনাছক হোস্কুৱাৰ কৰিলে প্লাছ হ'ব গতিকে থ্ৰী ঘোচকুৱাৰ কৰিলে হ'ব নাইন আৰু টু ঘো স্কোয়াৰ কৰিলে হ'ব ফ'ৰ গতিকে ফ'ৰ্টিন ইন্টু নাইন বাই ফ'ৰ আৰু এই সংখ্যাটোত যিহেতু মাইনাছ থ্ৰী বাই টু আৰু মাইনাছ থাৰ্টিন দুইটা মাইনাছে মাইঞ্চ পুৰণ কৰিলে হ'ব প্লাছ গোটেই থাৰ্টিন ইন্টু থ্ৰী বাই টু প্লাছ টুৱেলভ এতিয়া ইয়াত অলপ কটা কটি যাব নেকি আমি চাওঁ এই এই ফ'ৰটোত টুৱে যাব আৰু এই ফ'ৰটোক ছেভেন থাকিব গতিকে প্ৰথম ৰাখিটোত হ'ব সাত ন গুণ ছিক্সটি থ্ৰী তলত থাকিব দুই আৰু ওপৰত থাকিব এই দ্বিতীয় ৰাখিটোত তেৰ পুৰণ তিনি সমান থাৰ্টি নাইন আৰু তলত থাকিব টু প্লাছ টুৱেলভ এতিয়া আমি ইয়াক সৰল কৰিব লাগিব যিহেতু ইয়াৰ লখাগু আমি চাওঁ টুৱেলভৰ তলত ওৱান এটা আছে গতিকে লখাগু হ'ব টু গতিকে প্ৰথমটো টু এ টু সোনকৈ ওৱান ওৱান এ ছিক্সটি থ্ৰীক পোনকৈ ছিক্সটি থ্ৰী মাইনাছ তাৰপিছতো থাৰ্টি নাইন আৰু ওৱানৰ তলত যিহেতু টু আছে টু এ টুৱেলভক পোনকৈ হ'ব টুৱেণ্টি ফ'ৰ এতিয়া আমি সৰল কৰি পাওঁ মাইনাছ ছিক্সটি থ্ৰী আৰু ওপৰত যোগ কৰিলে থাৰ্টি নাইন আৰু টুৱেণ্টি ফ'ৰ সেইটো হ'ব ছিক্সটি থ্ৰী গতিকে মাইনাছ ছিক্সটি থ্ৰী প্লাছ ছিক্সটি থ্ৰী তাৰ মানটো হ'ব জিৰ' গতিকে আমি দেখিলোঁ ইয়াৰ মানটো আমি জিৰ' পালোঁ গতিকে জিৰ' পোৱাৰ অৰ্থ হ'ল কি সি সম্পূৰ্ণৰূপে বিভাজ্য হয় এইটো হ'ল আৰৰ মান গতিকে এইটো হ'ল আৰ অৰ্থাৎ ৰিমাইণ্ডাৰ বা ভাগসিক যে আমি পালোঁ ভাগ শেষৰ মান শূন্য যিহেতু ভাগ শেষৰ মান ভাগ শেষ জিৰ' এতেকে আমি লিখিব পাৰিম টুৱাইছ এক্স প্লাছ থ্ৰী থ্ৰী মাইনাছ ফ'ৰ্টিন্স স্কোৱাৰ মাইনাছ থাৰ্টিন এক্স প্লাছ টুৱেলভক সম্পূৰ্ণকৈ বিভাজ্য সম্পূৰ্ণকৈ বিভাজ্য গতিকে এইটোৱে হ'ব উত্তৰ এতিয়া তাৰ পিছৰ প্ৰশ্নটোত আমি এইটো প্ৰশ্নৰ দৰে একেদৰে পৰীক্ষা কৰিব লাগিব মাথোন তাৰ উৎপাদক হয়নে নহয় পৰীক্ষা কৰিব লাগিব যদি ইয়াত আমি গোটেই কৰা নিয়মটো একেটাই হ'ব মাথোন ভাক্ষিক জিৰ ওলাই যদি তেতিয়া আমি তাক উৎপাদক বুলি লিখিব লিখি দিলেই উত্তৰটো হ'ব গতিকে কৰা নিয়ম যিহেতু একেটাই গতিকে এই অংকটো তোমালোকে নিশ্চয় যত্ন কৰিলে পাৰিবা এই অংকটো তোমালোকে নিজে কৰিবলৈ যত্ন কৰিবা গতিকে এই প্ৰশ্নটোত দ্বিতীয় প্ৰশ্নটো তোমালোকে একেধৰণে কৰিবা জিৰ' উলিয়াই ল'বা এনেদৰে প্ৰথমতে জি এক্সৰমান জিৰ' উলিয়াই ল'বা আৰু সেই জি এক্সৰ জিৰ'টো এই যিটো বহুপদ আছে সেই বহুপথটোত বঢ়াই দিবা বঢ়াই দি সৰল কৰিবা সল কৰাৰ পিছত যদি জিৰ' ওলায় তেতিয়া ভাগ শেষ জিৰ' হ'লে তাক সম্পূৰ্ণভাৱে বিভাজ্য নিলেখি আমি মাত্ৰ উৎপাদক বুলি লিখি দিলে উত্তৰটো হ'ব গতিকে এইটো কৰিব পাৰিবা সাত নম্বৰ প্ৰশ্নটোলৈ আমি গৈছোঁ সাত নম্বৰ প্ৰশ্নটোত আছে এ এক্স কিউব প্লাছ থাইছ এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স মাইনাছ ফ'ৰ আৰু এক্স কিউব মাইনাছ ফ'ৰ এক্স মাইনাছ এ বহু পথ দুটাক এক্স মাইনাছ টুৰে ভাগ কৰাত সমান ভাগ শেষ পোৱা গ'ল তাত এই মান নিৰ্ণয় কৰিব লাগে অৰ্থাৎ এই দুয়োটা ৰাখিৰে হৰণ কৰিলে ভাগ শেষৰ মান এক্স মাইনাছ টুৰে হৰণ কৰিলে ভাগ শেষৰ মান একেটা হয় গতিকে আমি প্ৰথমটো ৰাখিৰ ক্ষেত্ৰত ভাগ শিষৰ মান উলিয়াব লাগিব দ্বিতীয়টো ৰাখিৰ ক্ষেত্ৰত ভাগ শিষৰ মান উলিয়াব লাগিব যদি এক্স মাইনাছ টুৰে হৰণ কৰা হয় গতিকে আমি দুয়োটা ক্ষেত্ৰতে ভাগ শেষৰ মান উলিওৱাই সেই ভাগ শেষ দুটা প্ৰশ্নমতে সমান বুলি দিয়া থাকিব সমান বুলি দিয়া আছে গতিকে আমি সমান কৰিব লাগিব গতিকে তাৰপৰাই আমি উত্তৰটো এইমান উলিয়াব পাৰিম আমি প্ৰথম পৰীক্ষাটো প্ৰথম ৰাখিটোৰ ক্ষেত্ৰত পৰীক্ষা কৰি চাওঁ প্ৰথম ৰাখিটোৰ ক্ষেত্ৰত আমি পৰীক্ষা কৰি চাওঁ যে প্ৰথম ৰাখিটো পি এক্স পিন্ধি ধৰি ল'লোঁ পি এক্স ইকুৱেল আমি ধৰি ল'লোঁ এ পি ওৱান এক্সটো ধৰিলোঁ আমি এটা ৰাখি প্ৰথমটো ৰাখি ধৰিছোঁ এ এক্স কিউব প্লাছ থাইছ এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স মাইনাছ ফ'ৰ আৰু ইয়াত জি এক্সৰ মান দি থোৱা আছে জি অফ এক্স মানে জি হৰণ কৰিব লাগে সেই ৰাখিটোৰ মান দি থোৱা আছে এক্স মাইনাছ টু এতিয়া এক্সৰমান কিমান হ'ব তোমালোকে অনুমান কৰিব পাৰিছা এক্স মাইনাছ টু ইকুৱেল জিৰ' হ'লে এক্স ইকুৱেল হ'ব টু গতিকে আমি ইয়াৰ পৰা এক্সৰমান টু বঢ়াব লাগিব গতিকে টু বঢ়াই চাওঁ তেতিয়া আমি তাৰ ভাষিক সমান দিব পাৰিম পি অফ পি ওৱান অফ টু সমান এক্স য'ত আছে এক্সবিলাকত আমি টু বঢ়াইছে টু বঢ়াই দিম টু কিউব প্লাছ থ্ৰী ইন্টু টু স্কোৱাৰ প্লাছ ফাইভ ইণ্টু টু মাইনাছ ফ'ৰ এতিয়া ইয়াৰ মানটো হ'ব টু গ'ল কিভ কৰিলে যিহেতু এইট হ'ব গতিকে এইট এ হ'ব প্লাছ টু গ'ল স্কোৱাৰ কৰিলে হ'ব ফ'ৰ ফ'ৰ ইন্টু থ্ৰী মানে হ'ব টুৱেলভ আৰু ফাইভ ইণ্টু টু মানে হ'ব টেন মাইনাছ ফ'ৰ গতিকে এইখিনি আৰু অকণমান সৰল কৰি লওঁ এইট এ টুৱেল্ভ প্লাছ টেন হ'ব টুৱেণ্টি টু টুৱেণ্টি টুৰ পৰা ফ'ৰ বি যাব গতিকে তাত থাকিব এইট্টিন প্লাছ এইট্টিন হ'ব প্ৰথমটো ৰাখিৰ আৰমান গতিকে এইটো হ'ল ইজ ইকুৱেল আৰ ওৱান আমি ধৰি ল'লোঁ অৰ্থাৎ ইয়াৰ ৰিমাইণ্ডাৰ বা ভাগ শেষৰ মান এইট এ মা প্লাছ এইটিন এতিয়া পি অফ টু মানটো আমি প্ৰথমটো ৰাখি উলিয়ালোঁ দ্বিতীয় ৰাখিটোৰ ক্ষেত্ৰত আমি উলিয়াই চাওঁ আকৌ আৰ টু মান উলিয়াই চাওঁ পি পি টু এক্স পি টু এক্সৰ মান উলিয়াওঁ পি টু এক্সটো আমি ধৰি ল'লোঁ এক্স স্কোৱাৰ দ্বিতীয় ৰাখিটো ধৰিছোঁ এক্স স্কোৱাৰ মাইনাছ ফ'ৰ এক্স মাইনাছ এ এই ক্ষেত্ৰতো আমি জি এক্সৰ মান একেটাই ইয়াতো এই ক্ষেত্ৰতো আমাক কি হ'ব জি এক্সৰ মান একেটাই দিয়া আছে এক্স মাইনাছ টু এনেকৈ ইয়াত এক্সৰ মান আমি বঢ়াব লাগিব প্লাছ টু গতিকে আমি ইয়াত এই ক্ষেত্ৰতো আমি বঢ়াই চাওঁ পি অফ টু ইজুকেল টু বঢ়াই চাওঁ গতিকে ইয়াত টু হোল স্কোৱাৰ মাইনাছ ফ'ৰ ইণ্টু টু মাইনাছ এ টু হোল স্কোৱাৰ মানে হ'ব ফ'ৰ ফ'ৰ ইণ্টু টু মানে হ'ব মাইনাছ এইট মাইনাছ এ হল কৰিলে গতিকে ফ'ৰ মাইনাছ এইট মানে হ'ব মাইনাছ ফ'ৰ আৰু মাইনাছ এ থাকিব ইয়াৰ মানটো হ'ব আৰ টু গতিকে আমি আৰ ওৱানৰ মান পালোঁ এইট এ প্লাছ এইটিন আৰু আৰ টুৰ মান পালোঁ ফ'ৰ মাইনাছ ফ'ৰ মাইনাছ এই প্ৰশ্নমতে দিয়া আছে প্ৰশ্নমতে আমি পাতিম এতেকে প্ৰশ্নমতে আৰ ওৱান ইজ ইকুৱেল আৰ টু আৰ ওৱানৰ মানুহটো আমি এফালে পাতোঁ আৰ টু মানটো এফালে পাতোঁ আৰ ওৱানৰ মানটো হ'ল এইট এ প্লাছ এইট্টিন এইট এ প্লাছ এইট্টিন ইজ ইকুৱেল মাইনাছ ফ'ৰ মাইনাছ এ গতিকে আৰ আনমান এইট এ প্লাছ এইট্টিন আৰু আৰ টুমান হ'ল মাইনাছ ফ'ৰ মাইনাছ এ এতিয়া আমি এইবিলাক এফালে আনো আৰু এ নথকা এ নথকাবিলাক সিফালে লৈ যাওঁ গতিকে আমি এইট এৰ ওচৰলৈ মাইনাছ এ টো লৈ আহিলে প্লাছ এ হ'ল আৰু সিফালে ফ'ৰ টু এইটিনটো আমি সিফালে লৈ গ'লে মাইনাছ এইট্টিন হ'ব গতিকে এইটে প্লাছ এ সমান হ'ব নাইন এ আৰু মাইনাছ ফ'ৰ মাইনাছ এইট্টিন হ'ব মাইনাছ টুৱেণ্টি টু এতিয়াকৈ এৰ মান হ'ব মাইনাছ টুৱেণ্টি টু বাই নাইন এই প্ৰশ্নটোত আমাৰ উত্তৰৰ লগত মিল হোৱা নাই গতিকে এইমান আমি লিখিব লাগিব মাইনাছ টুৱেণ্টি টু বাই নাইন যিহেতু প্ৰশ্নটোত কিবা ভুল অকণমান আছে ভুলটো হ'ল মাইনাছ ফ'ৰ এক্সৰ ঠাইত যদি প্লাছ টু এছ এক্স হয় তেতিয়া নিশ্চয় উত্তৰটোৰ লগত মিলিব অৰ্থাৎ এই উত্তৰটো হ'ব লাগিছিল কিন্তু তেতিয়া উত্তৰটোৰ লগত মিলিব কিন্তু আমাৰ উত্তৰ নিমিলিলেও প্ৰশ্ন যিহেতু যিটোকে দিছে সেইমতে আমাৰ উত্তৰ ওলাইছে গতিকে আমাৰ এইটো প্ৰশ্ন আমি এনেদৰে কৰিব পাৰিম আমাৰ যিহেতু অনু অনুশীলনী শেষ হৈছে ইয়াৰ পিছৰ পাঠত আমি ইয়াৰ পিছৰ অনুশীলনীসমূহ আৰম্ভ কৰিম